মনোচুম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই ভাতকেৰেলাৰ এটা একেবাৰে বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছোঁ। যিহেতু ল'ৰা ছোৱালীয়ে ভাতকেৰেলাটো একেবাৰে পচন্দ নকৰে, তো সেইবাবে এনেই ঘৰত বনালে নাখায়। তো আজি ভাবিলোঁ এনেকুৱাকৈ বনাম যাতে সিহঁতি গমো নাপায় আৰু খায়ো পেলায়। কাৰণ মানে পাচলি আমাৰ ল'ৰা ছোৱালীয়ে খোৱাটো বহুত দৰকাৰী। সেইকাৰণে ভাবিলোঁ এইকেইটা ভালকৈ মই ধুই মেলি গোটাকৈ মই তিয়াই থৈ দিছিলোঁ, ভালকৈ ধুই মেলি আৰু ওপৰৰ বাকলিখিনি অলপ গুচাই ল'লোঁ। আৰু এতিয়া মই কুকাৰত 2 চিটিমান মৰাই দিম। এতিয়া 2 চিটিমান মাৰি দিলে তাৰপিছত এতিয়া গেছটো উলিয়াই পেলাই এতিয়া মই এইখিনি নমাই ল'ম। আৰু এইখিনি পূৰা কিন্তু সিজি গ'লগৈ। আৰু এইখিনি এইদৰে নমাই পেলাই আৰু এই মানে চামুচ হেৰিখনতে মই থৈ দিম। তেতিয়া কি হ'ব, যিখিনি পানী আছে গোটেইখিনি ওলাই যাবগৈ। এই ধৰণে গোটেইখিনি পানী ওলাই যাবগৈ। এতিয়া মই পানী অলপ ঠাণ্ডা হোৱাৰ পিছত মই 3টা বইল আলু লৈছোঁ। আৰু এইকেইটা অলপ কাটি পেলাই চাম, যদি কুমলীয়া থাকে তেতিয়াহ'লে মই গুটিকেইটা নেপেলাওঁ। আৰু যদি অলপ বুঢ়া থাকে তেতিয়াহ'লে কিন্তু মই গুটিকেইটা এই ধৰণে এৰুৱাই পেলাই দিম, নহ'লে পিছত এইখিনি মানে দাঁতত আহিব। সেইকাৰণে গুটিকেইটা মই ভালকৈ এৰুৱাই পেলাই দিম। আৰু এয়া চাওক, মই এই ধৰণে গোটেইখিনি মানে যিখিনি কুমলীয়া আছিলে এইখিনি গুটিখিনি থৈ দিছোঁ, আৰু যিখিনি অলপ বুঢ়া আছিলে এইখিনি মই দি দিছোঁ। এতিয়া মই মেছাৰ এখন লৈ পেলাই খুব ভালকৈ মই মেছ কৰি ল'ম। একেবাৰে ভালকৈ মেছ কৰি ল'ব যাতে একো গম পোৱা নাযায় মানে। আৰু এই ধৰণে আলু গোটেইখিনি মই একেবাৰে ভালকৈ এয়া চাওক গোটেইখিনি মই ভালকৈ মেছ কৰি ল'লোঁ। আৰু এই পূৰা ভালকৈ মেছ কৰিব, তেতিয়া আৰু একো মানে বুজি পোৱা নাযায়, এটুকুৰাও মানে থাকিব নালাগে। এই ধৰণে মেছ কৰি ল'ব। আৰু এতিয়া আমাৰ মেছ কৰা হৈ গ'ল। এতিয়া মই ইয়াত পিঁয়াজ লৈছোঁ। পিঁয়াজখিনি মই কাটিও দিছোঁ, আৰু নহৰু লৈছোঁ, কাটি পেলাই নহৰু লৈছোঁ, তেতিয়া মানে তাৰ ফ্লেভাৰটো খুব ভাল আহে। আৰু কেঁচা জলকীয়া লৈছোঁ, আৰু মই চাউলৰ গুড়ি লৈছোঁ, আৰু অলপ বেচন লৈছোঁ। আৰু চাউলৰ গুড়ি যদি নাথাকে কৰ্ণফ্ল'ৰ দিব পাৰে। আৰু ইয়াত মই অলপ আজৱাইন দিছোঁ, অলপ হালধি পাউডাৰ দিছোঁ, অলপ জলকীয়াৰ পাউডাৰ দিছোঁ, অলপ জিৰা ধনিয়াৰ পাউডাৰ দিছোঁ, আৰু অলপ আমচুৰ দিছোঁ। আমচুৰটো যদি নাথাকে তেতিয়াহ'লে অলপ নেমু চেপি দি দিব, আৰু অলপ নিমখ দিছোঁ। দি পেলাই এইখিনি মই অলপ ভালকৈ সানি ল'ম। আটাৰ যি ধৰণে এটা হয়, এই ধৰণে ডটো যদি বেছি ঢিলা হৈ যায় ভাবে তেতিয়াহ'লে বেচন বা চাউলৰ গুড়ি আৰু অলপ দি দিব। আৰু মোৰ পূৰা পাৰফেক্ট হৈছিলে, মই আৰু একো দিয়া নাই। এতিয়া হাতত যিহেতু লাগি আছে, এতিয়া মই ইয়াত অলপ কৰ্ণফ্ল'ৰ লৈ লৈছোঁ, আৰু হাতত মই অলপ তেল লগাই লৈছোঁ, নহ'লে হাতত লাগি যাব। অলপ তেল লগাই লৈ তাৰপিছত মই এই ধৰণে এটা লাডু লৈ পেলাই আৰু ভালকৈ এই ধৰণে শ্বেপটো দি ল'ব। আৰু কৰ্ণফ্ল'ৰ কেলৈ দিছোঁ, আমাৰ কেতিয়াবা হয়তো তেলত ফাটি যাব পাৰে। আৰু এতিয়া কৰ্ণফ্ল'ৰ দি ভালকৈ এইখিনি এই ধৰণে মই যি ধৰণে লগাইছোঁ এই ধৰণে ভালকৈ লগাই ল'ব। তেতিয়া মানে কি হ'ব, নেফাটেও আৰু ওপৰখন খুব ক্ৰিস্পি হ'ব। আৰু এতিয়া গোটেইখিনি চাওক মই কৰ্ণফ্ল'ৰ দি মানে হেৰি কৰি লৈছোঁ। এতিয়া তেলটো পাতিছোঁ, তেলটো গৰম হৈ গ'ল। এতিয়া মই এটাকৈ দি যাম। আৰু এইখিনি খাবলৈ যে ইমান সোৱাদ হৈছে, মানে কোনে গমেও নাপায় যে ইয়াত ভাতকেৰেলা আছে বুলি। আৰু এই ধৰণে বনাই পেলাই খুৱাবচোন ল'ৰা ছোৱালীক। ল'ৰা ছোৱালীয়ে খাব, খুব ভাল পাব। আৰু লগত কিবা চাটনিত থাকিলে আৰু বেছি ভাল লাগিব, বা ভাতৰ লগত, দাইল ভাতৰ লগত, চব্জিৰ লগতো এইটো খাব পাৰে। যেনেকুৱা ধৰণৰ মানে ইচ্ছা তেনেকুৱা ধৰণে এইটো খাব পাৰে। আৰু এতিয়া এইখিনি ভালকৈ মই ভাজি ল'ম, অলপ মানে লুটিয়াই মেলি এই ধৰণে ভালকৈ ভাজি ল'ম। আৰু এতিয়া চাওক তলফাল অলপ ৰঙচুৱা হৈ গৈছেগৈ, এই ধৰণে কালাৰটো আহিব লাগিব, তেতিয়া ভাল লাগিব। আৰু আমাৰ এয়া চাওক এটা বেচ হৈ গ'ল, এইখিনি আমাৰ ৰেডি হৈ গ'ল। এয়া চাওক কিমান ধুনীয়া হৈছে দেখিছে। আৰু এতিয়া মই এইখিনি নমাই লৈছোঁ, আৰু বাকীখিনি যিখিনি আছিলে সেইখিনিও ভাজি পেলাই এইখিনি মই নমাই লৈছোঁ। এয়া চাওক এইখিনিও মই নমাই লৈছোঁ। গোটেইখিনি চাওকচোন কিমান ধুনীয়া হৈছে। আৰু এটা মই আপোনালোকক ভাঙি পেলাই দেখুৱাম, আৰু এটা মই এই ধৰণে ভাঙি পেলাই দেখুৱাইছোঁ। এয়া চাওক ভিতৰটো কিমান মচমচীয়া হৈ আছে, আৰু খুব মানে খাবলৈ টেষ্ট হৈছে।